অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হল ভাৰত আৰু ভাৰত পৰাস্ত হোৱাৰ লগে লগে চৌপাশে এতিয়া ভাৰতবৰ্ষত বিশেষকৈ বিভিন্ন প্ৰতিক্ৰিয়া আৰম্ভ হৈছে, শোকাকুল পৰিৱেশৰো সৃষ্টি হৈছে, যথেষ্ট মৰ্মাহত হৈছে যি অনুৰাগী আছিল ইণ্ডিয়ান ক্ৰিকেট টীমৰ, আৰু সমান্তৰালভাৱে বিভিন্ন ধৰণৰ ঘটনাও সংঘটিত হৈছে। এটা ঘটনা, এটা দৃশ্য আচলতে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এইখিনি সময়ত, সেয়া হৈছে টিভি ভাঙি দিয়া। সাধাৰণতে শুনা যায় পাকিস্তানত টিভি ভাঙি দিয়া হয় ইণ্ডিয়াৰ লগত হাৰিলে, কিন্তু এইবাৰ অষ্ট্ৰেলিয়াৰ লগত যি ইণ্ডিয়া হৰাৰ পাছতে যথেষ্ট ক্ষোভ দেখা গৈছে। স্বাভাৱিকতে সেই ক্ষোভ অব্যাহত আছে ডিব্ৰুগড়তো, আৰু ডিব্ৰুগড়ৰ পৰা এটা দৃশ্য ভাইৰেল হৈছিলে। এজন যুৱকে যোৱা নিশাত খঙত এটা টিভি ৰাজপথত, ৰাষ্ট্ৰীয় ঘাইপথত মাৰি ভাঙি দিছিলে মৰিয়াই মৰিয়াই, আৰু সেই দৃশ্য ইতিমধ্যে অতিকৈ ভাইৰেল হৈছে বিভিন্ন ছ'চিয়েল মিডিয়া প্লেটফৰ্মত। আজি আমি নিউজ 18 এক্সক্লুচিভলি সেই যুৱকজনক আচলতে আমি বিচাৰি উলিয়াইছোঁ। ডিব্ৰুগড়ৰ পাঁচআলিৰ এজন যুৱক, ছবিৰ যুৱকজনৰ নাম, তেওঁ খঙত কালি টিভিটো, নিজৰ ঘৰৰ টিভিটো এই ৰাজপথৰ এইখন গেটৰ তলতেই আচলতে এইদৰে ভাঙি দিছিলে। আমি সেই দৃশ্যও লগত দেখুৱাম, আৰু লগতে যুৱকজনৰ পৰা জানিব বিচাৰিম কেনেধৰণৰ প্ৰক্ৰিয়া, কিয় ইমান খং। সাধাৰণতে এখন প্লেট ভাঙি দিয়া কথাটো বেলেগ, 40-50 টকা ঘৰত ভাত খাবলৈ খং উঠিলে কেতিয়াবা ভাঙি দিয়া হয়, এটা টিভি 40-50 হাজাৰ টকীয়া হয়। মানে ইণ্ডিয়াক ইমান ছাপৰ্ট কৰিছিলোঁ, ইণ্ডিয়াই মানে এনেকুৱা টাইমত এনেকৈ বহুত বেয়াকৈ হাৰিছে, সেই খঙতে আৰু টিভিটো ভাঙি দিছোঁ আৰু। কিয় ইমান খং উঠিলে, ইমান কিয় খং? ইণ্ডিয়াক ফুল ছাপৰ্টাৰ, ইণ্ডিয়া আমি ফুল ছাপৰ্টাৰ হয়। ইণ্ডিয়াই যদি এনেকৈ এনেকুৱা টাইমত এনেকুৱা এটা হেৰি কৰে, মানে আমাৰ নিজৰে মানে দুখ লাগিছে। কালি কানি পাইছোঁ, কানি পাই যেতিয়া ইণ্ডিয়া এনেকৈ হাৰিছে, সেইকাৰণে টিভিটো ভাঙি দিছোঁ আৰু। এইটো কেই বজাত কৰিলে টিভি লগে লগে হ'ল নে কেতিয়া, কেনেকৈ খেল মানে আপোনাৰ মানে খতম হৈছে আৰু টিভিটো খং উঠিলে, মানে খেল মানে দুটা বল আছে আৰু দুটা বল থকা, দুটা বল চৰি দুই ৰাণ লাগে আৰু সেই টাইমত আৰু আহিলে আৰু গম পালোঁ আৰু টিভিটো পটকি ভাঙি দিলোঁ, পটকি দিলে মানে পটকি ভাঙি দিলোঁ আৰু, খং উঠিলে আৰু। আৰু কি কৰিম এতিয়া ইণ্ডিয়া, ইণ্ডিয়ালৈ এতিয়া কি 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 ৰিয়েকশ্যন থাকিব? ইণ্ডিয়াক আৰু এইটোৱে ক'ম আৰু, আশা নকৰোঁ আৰু, যদি নেক্সট টাইম যদি হেৰি কৰে ভালকৈ খেলক, প্ৰথম চব ভালকৈ খেলিলে, চব ঠিক আছিলে, চব হেৰি পায়, এণ্ডিঙত মানে ইণ্ডিয়া বহুত বেয়াকৈ হাৰিছে, সেইকাৰণে অন্তৰত বহুত দুখ, সেইকাৰণে গোটেই টিভিটো মই ঘৰ ভাঙি দিলোঁ। ঘৰৰ মানুহে খং উঠা নাই নে টিভিটো? ঘৰৰ মানুহে মানে আৰু কি ক'ম আৰু, ঘৰৰ মানুহে কি ক'ম আৰু, দুখে লাগে, এতিয়াও মানে চকু পানী পৰিয়ে আছোঁ ইণ্ডিয়া হৰাৰ কাৰণে আৰু। ঘৰত সাধাৰণতে কেতিয়াবা খং উঠিলে কোনোবাই গিলাচ এটা দলিয়াই দিয়ে, ভাত খোৱা যিখন প্লেট থাকে প্লেটখন হয়তো দলিয়াই দিয়ে, বা সেইখন 40-50 টকাৰ থাকে বা 100 টকাৰ থাকে, অকণমান দামৰ থাকে, কিন্তু এটা 40,000 প্ৰায় কেনেকুৱা ধৰণৰ দামী টিভি এটা এইদৰে ৰাজপথত দলিয়াই পেলাই ভাঙি দিয়া হৈছে, সেই দৃশ্য ভাইৰেল হৈছে। মই আকৌ এবাৰ ক'ম আৰু, কিমান টকা আছিলে টিভি? 50,000 টকা হ'ব টিভি, টিভিটো গ'ল, টিভিটো মই বাদ দিছোঁ, 50,000 মই গুলি বাদেই দিছোঁ, মেইন মানে ইণ্ডিয়া হাৰিলে এইটো বহুত দুখ মোৰ। বিৰাট কোহলি, ৰোহিত শৰ্মা কি ক'ব, কি ক'ম আৰু, বিৰাট কোহলি, ৰোহিত শৰ্মা, ৰোহিত শৰ্মাই ভালেই খেলিলে, বিৰাট কোহলি অলপ বেয়া খেলিলে। কালি কাৰ ওপৰত বেছি খং উঠিছিল? কাৰ ওপৰত মোৰ বিৰাট কোহলিৰ ওপৰত খং উঠিল। কিয় মানে সি মানে আৰু কি ক'ম আৰু, মানে ৰাউণ্ড নোৱাৰিলে আৰু, লাহে লাহে খেলিলে, লাষ্টত গৈ আউট হৈ দিলে আৰু, এইটো বেয়া লাগিলে আৰু। নেক্সট ইণ্ডিয়া খেল চোৱা হ'ব নাই, অষ্ট্ৰেলিয়াৰ লগত আছে বা কাৰোবাৰ কাৰোবাৰ লগত আছে? চোৱাটো চাম, কিন্তু আশা কৰোঁ যে নেক্সট টাইম আৰু ইণ্ডিয়া ভাল খেলক। হয়, এইদৰে আচলতে ক্ষোভত ফাটি পৰা দেখা গৈছে, আৰু টিভি ভাঙি পেলাই এইদৰে আচলতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ডিব্ৰুগড়ত এজন যুৱকে। তেনেধৰণৰ বিভিন্ন দৃশ্য বিভিন্ন ঠাইৰ পৰা আহিছে, বিশেষকৈ ডিব্ৰুগড়ৰ এই দৃশ্য এতিয়া খলকণিটো দিছে ছ'চিয়েল মিডিয়াত। হ'বতো নেক্সট ৱৰ্ল্ড কাপ জিকিব ভাই।